এয়া বগা তিল দেখিছেনে বগা তিল অলপ ধুই ভালকৈ শুকুৱাই লৈছোঁ এইখিনি লাড়ু বনাম এই বগা তিল দিছে ধুনীয়াকৈ চাফাকৈ ধুই পেলাই শুকুৱাই লৈছোঁ আৰু এতিয়া মই এইটো কেৰাহী এটা গৰম কৰিছোঁ এই কেৰাহীটো গৰম কৰিছোঁ তাতে মই তিলখিনি দি দিম এই তিলখিনি মই ভাজিম এতিয়া তিল ভাজিলে এনেকুৱা শব্দ এটা হয় আৰু লগে ঘনে ঘনে লৰাই থাকিব লাগিব ভাজাৰ এটা গোন্ধ ওলাব আৰু তেতিয়া তিলখিনি নমাই থ'ব লাগিব জুইটো কমকৈ দি পেলাই মই অলপ ভাজি থাকিম এইটো এই তিলটো অলপ ৰঙচুৱা হৈ গৈছে আৰু ফুটফুটকৈ উঠাটো নোহোৱা হৈ গৈছে এটা ধুনীয়া গোন্ধ আহিছে আৰু এইখিনি সময়তে গম পায় তিলখিনি ভাজা হৈ গৈছে এনেকৈ দি পেলাই এনেকৈ যদি মোহাৰি চাই এই দেখিছেনে এয়া ভাঙি যায় তেতিয়াহ'লে জানিব এই তিলৰ ভজাটো হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু ইয়াতে অকণমান সময় ঠাণ্ডা হ'বলৈ দিলোঁ কেৰাহীটো এইখিনি ঠাণ্ডা হ'ল এতিয়া আৰু এতিয়া মই এয়া কেৰাহীটো গৰম কৰি লৈছোঁ ইয়াতে মই দিছোঁ এক কাপ গুড় এক কাপ মিঠৈ দিছোঁ আৰু এইখিনিতে অকণমান পানী দিম পানী বেছি নিদিওঁ পানী এই কাপটোতে অকণমান দিছোঁ যাতে মিঠৈখিনি হেৰি হ'ব পাৰে আৰু এতিয়া এইখিনি মই লৰাই থাকিম কম জুই একাপ দিছোঁ বেছি নবনাওঁ লাড়ু সেইকাৰণে মই অলপকৈ বনাইছোঁ গুড়টোত মই ইয়াৰ পাকটোৰ কথা কৈছোঁৱেই আগৰ ভিডিঅ'টো এই যেতিয়া ডাঙৰ ডাঙৰ হৈ উঠিব বুৰবুৰণিটো তেতিয়াই জানিব এইখিনি হৈ গৈছে আৰু নহ'লে এনেকৈ হেৰি এখনত পানী দিও চাব পাৰে ইয়াতে দেখিব এইটো দিওঁতে যেতিয়া এইটো এনেকৈ গোটা হৈ গৈছে তেতিয়াহ'লে সেইটো হৈ গৈছে এতিয়া ইয়াতে মই তিলখিনি দি দিম আন্দাজ মতে এনেকৈ তিলখিনি হেৰি কৰি ল'লোঁ আৰু মই এইখিনি এতিয়া কাঁহী ডিমীয়া হৈ গৈছে গেছটো অফ কৰি দিলোঁ তিলখিনি ভাজি থোৱাই যেতিয়া আৰু বেছি হেৰি নহয় ইয়াতে মই কাঁহী ল'ম কাঁহী পেলাই আপোনালোকক দেখাই আছোঁ কেনেকৈ লাড়ুটো গৰমে গৰমে তিলখিনি মই কাঁহীখনলৈ বাকি ল'লোঁ আৰু অলপ ঠাণ্ডা হোৱাৰ পিছত অলপ গৰমে কৰিব লাগে তিলৰ লাড়ুখিনি আৰু হাততে অকণমান ঘি বা পানী সানি ল'ব লাগে তেতিয়াহে লাড়ুকেইটা বনাব পৰা যায় এনেদৰে মই গৰমে লাড়ুকেইটা বনালোঁ চাই থাককচোন ভিডিঅ'টো হাতত অকণ পানী লগাই ল'ব লাগিব নহ'লে লাড়ুটো নুঠে দেখিছেনে ইয়াত এনেকৈ মই থৈ গৈছোঁ বনাই দেখিছে এইকেইটা বনালোঁ মই এনেকৈ গোটেইখিনি বনাই পেলাই আপোনালোকক দেখাই আছোঁ এয়া মোৰ তিলৰ লাড়ুকেইটা হৈ গ'ল দেখিছেনে ধুনীয়া দেখিছেনে সৰু ডাঙৰ এনেকুৱা হৈ গ'ল আৰু মোৰ মানে ইমান গৰম হৈছে মই ভালকৈ তিলৰ লাড়ু যোনে বনাই গম পায় আৰু কেনেকুৱা কি হয় এতিয়া মই ইয়াতে হেৰি কৰি দিছোঁ চাবচোন সজাই দিছোঁ লাড়ুকেইটা সৰু চব মিহলি হৈ গ'ল আৰু মই তথাপি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ গোটেইখিনি এনেদৰে আপোনালোকেও বনাই খাবচোন তিলৰ লাড়ুকেইটা বহুত সোৱাদ হয় খাবলৈও ভাল লাগে আৰু কোনোবা যদি মোৰ ভিডিঅ'টো নতুন আহিছে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো টিপি অলত দি থ'ব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ